বনাবলৈ লৈছোঁ এটা হেলদি ব্ৰেকফাষ্ট। চাওকচোন আপোনালোকে অইল নিদিয়াকৈ, অইল ফ্রি আৰু ফেট ফ্রি। মই অলপ লৈছোঁ ইয়া ঘৰত বনোৱা দৈ আৰু অকণমান লৈছোঁ সুজি আৰু ইয়া দেখিছেনে অকণমান গাজৰ। ইয়া গাজৰ আৰু বিট অকণ কাটি লৈছোঁ আৰু ইফালে অকণ কেঁচা জলকীয়া এটা কুটি লৈছোঁ। বেলেগ বেছি বেলেগ বস্তু নিদিওঁ, এইখিনি দিয়েই মই বনাম। আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু এটা বাচন লৈছোঁ, ইয়াতে মই এইটো বনাম, ভাপত সিজাই পেলাই বনাম ব্ৰেকফাষ্টটো। চাবচোন সকলোৰে বাবে উপযোগী, বেমাৰী হওক, সুস্থ সবল মানুহক খোৱা ভাল, ল'ৰা ছোৱালীও খোৱা ভাল। আপোনালোকে চাই থাকক ভিডিঅ'টো। এতিয়া মই লৈছোঁ ইয়াত ঘৰত বনাই থোৱা অলপ দৈ দিছোঁ, দৈটো দেখিছে, দৈখিনি মই দি দিছোঁ। এগিলাচ দৈ বনাই থৈছিলোঁ আৰু এইখিনি মই ভালকৈ এনেকৈ অকণমান ফেটি ল'ম। অকণমান এয়া নিমখ আৰু এতিয়া অলপ এনেকৈ মাৰি থাকিম আৰু ইয়াতে দি দিম চুজিখিনি। নিজৰ আন্দাজ মতে দিব পাৰিব, মোক ইমান বেছিখিনিও নালাগে, অলপকৈ দিলোঁ। আৰু এইখিনি ইয়াৰ লগত ভালকৈ মিহলাই ল'ম। ইয়াৰ লগত মই দি দিম এতিয়া এই গাজৰখিনি যে কাটি থৈছিলোঁ, এইখিনি দি দিম আৰু দি দিম এয়া কেঁচা জলকীয়াখিনি আৰু দি দিম ইয়াৰ বিটখিনি। ল'ৰা ছোৱালীয়ে চব্জিটো নাখায় বিশেষকৈ, এনেকৈ বনাই দিলে তাহাঁতে গম নাপায়, গতিকে আমি ল'ৰা ছোৱালী কেয়াৰ ল'ব লাগে যেতিয়া এনেকৈ বস্তুবিলাক কেনেকৈ বনাই দিলে সিহঁতৰ পেটলৈ ভিটামিনবিলাক যাব সেইটো চিন্তা কৰি বহুতো ব্ৰেকফাষ্ট হওক খানা হওক বনাব লাগে। মই এনেকৈ এইকেইটা বনাইছোঁ, এইখিনি এতিয়া অলপ ৰাখি থ'ম। এনেকৈ মই দৈ গিলাচটোত থোৱা পানীকণো মিহলাই পেলাই অলপ জোখত মিলাই দিলোঁ। এইটো এতিয়া চুজিয়ে যিহেতু পানীটো শুহে আৰু এতিয়া আমি এইখিনি অলপ সময় আধা ঘণ্টামানৰ কাৰণে এইখিনি ৰেষ্ট দিব লাগিব। তাৰপিছত দেখাই আছোঁ কেনেকৈ বনাই আছোঁ। এয়া এইখিনি মিক্স হৈ গ'ল ভালকৈ, এইখিনি এতিয়া মই আধা ঘণ্টাৰ কাৰণে ৰেষ্ট দিম। ৰেষ্ট দি থৈ দিছোঁ, গেছটো বহাই কুকাৰত অলপ পানী দি দিলোঁ আৰু এইটো গৰম হৈ থাকিব দিছোঁ। এয়া মই ঢাকি থোৱা আধা ঘণ্টা হৈ গ'ল, এতিয়া এইখিনি মই লৰাই চাম। এই দেখিছেনে ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু চুজিটো পানীটো শুহি লৈছে। আৰু এতিয়া মই ইয়াতে দি দিম, এই দিছেনে ইনো ইনো পাউডাৰটো এক পেকেট মই এইখিনি দি দিলোঁ। আৰু এইটো এক্টিভেট কৰিবৰ কাৰণে অকণমান পানী দি দিলোঁ। পানী দিলে ধুনীয়াকৈ সি এক্টিভেট হৈ যায় আৰু মিক্স কৰাত সুবিধা হয়। এতিয়া গোটেইখিনি মই ভালকৈ লৰাই দিলোঁ, এতিয়া ইমান বেছি টাইম নালাগে, এতিয়া খালি মিক্স হ'লেই হ'ল। আৰু এইখিনি অকণমান মিক্স হয় মানে মই এয়া আমাৰ হেৰিকেইখনত অকণমান তেল সানি ইফালে চাৰিওফালে লগাই লৈছোঁ অকণমান। এইকেইখনতে মই বইল কৰি বনাম, তেল বেছি দিব নালাগে, অকণমান লাগি ধৰে বুলি খালি ইয়াতে মই দি দিছোঁ। দেখিছে অলপ অলপ তেল দি দিছোঁ যাতে বস্তুটো লাগি নধৰে। এতিয়া মোৰ এইখিনি এয়া দেখিছেনে এয়া লৰাই লৰাই হৈ গ'ল, যে ভালকৈ মিক্স হ'ব আৰু মই ইয়াতে ইয়াতে মই এই দি যাম। ফুলি যাব যেতিয়া অলপ অলপ জেগা ৰাখি দিব লাগিব। এনেকৈ মই এইকেইটা বনাই ৰেডি কৰি ল'লোঁ। এতিয়া মোৰ এইটো ৰেডি হৈ গ'ল, মই এইটো এতিয়া বহাই দিম। পানী গৰম কৰি থৈছিলোঁ, ইয়াতে মই বহাই দিম। বহাই মই ঢাকনাখন দি দিম, 10 মিনিট ইয়াতে ভাপত সিজিব দিম। কি ধুনীয়াকৈ ফুলি ফুলি গৈছে বস্তুটো, ঠাণ্ডা হওক, মই অকণমান পিছত আপোনালোকক দেখাই আছোঁ।
এনেদৰে আপোনালোকে লৰা ছলিক টিফিনটো বনাই দি পঠিয়াব পাৰে। খাবলৈ ভাল পাব আৰু দেখিবলৈ ভাল লাগে, হেলদিও হয়। এনেকৈ হেলদি ফুডটো বনাই খোৱাটো সকলোৰে কাৰণে স্বাস্থ্যৰ কাৰণে ভাল। এনেদৰে আপোনালোকেও খাব। অতি সহজ পদ্ধতি মই দেখাই দিলোঁ কেনেকৈ বনাই। এয়া দেখিছেনে মোৰ পিঠাটো ৰেডি হৈ গ'ল। এয়া যেনেকৈ ধুনীয়া দেখিছেনে কেনেকুৱা হৈ গৈছে চাওক আপুনি। আপোনালোকেও এনেকৈ খাব, কিমান ধুনীয়া ভিতৰখন চাকচনীয়া, ধুনীয়া টেক্সচাৰ আছে দেখিছে। ইয়াতে চববিলাক ভিটামিন আছে, গাজৰ আছে, বিট আছে, আৰু মানুহে লাগিলে ধনিয়া চনিয়া কোনোবাই খায় যদি ধনিয়া চনিয়াবিলাকো দি খাব পাৰে। এয়া হয়, এয়া চাওক কিমান ধুনীয়াকৈ সিজিছে, গোটেই ভিতৰটো স্পঞ্জি হৈছে, স্পঞ্জি। এনেকৈ আপোনালোকেও বনাই খাব, এনেকৈ চচৰ লগত বা নাৰিকলৰ চাটনিটোৰ লগত বা চাহৰ লগত খাবলৈও বহুত সোৱাদ হয়। আপোনালোকে এনেকৈ বনাই খাব। ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আৰু এটা ফালি দেখাই দিছোঁ চাওকচোন, টেক্সচাৰটো কি ধুনীয়া হৈছে, এনেকুৱা ৰঙা নীলা হালধীয়া যেতিয়া বস্তু ভিতৰত দেখা পাব ল'ৰা ছোৱালীয়ে খাবলৈ বহুত মন কৰে। গতিকে আপোনালোকেও এনেকৈ বনাই খাব, বহুত হেলদি হয়, বেমাৰী মানুহেও খাব পাৰে, ভাল মানুহেতো খোৱা ভালেই। আজিকালি যি প্ৰচেছ ফুড খোৱাতকৈ এনেকুৱা ধৰণৰ বনাই ঘৰতে ব্ৰেকফাষ্ট কৰিব পাৰে। সকলোৱে এনেদৰে খাব, খাই বহুত ভাল লাগে। ভিডিঅ'টো সকলোকে চাই থকাৰ বাবে অশেষ ধন্যবাদ।